আপোনালোকেতো জানেই যে মই ইউটিউবত বহুত দেৰি দেৰিকৈ ভিডিঅ' দিওঁ। তাৰ ৰিজন এটাই, মই উইকেণ্ডছত কলেজ যাব লাগে। যদি মই ছানডে ভিডিঅ' বনাওঁ তেতিয়া মই সেই পিছৰটো সপ্তাহৰ ছানডেটোতহে ভিডিঅ'টো এডিট কৰি মই আপলোড কৰিব পাৰোঁ। তো সেইকাৰণে মোৰ অলপ ভিডিঅ' দিয়াত দেৰি হৈ যায়। কিন্তু মই লাইফষ্টাইল ভিডিঅ' শ্বুট যেতিয়া কৰোঁ তেতিয়া ষ্টাৰ্টিঙত ষ্টাৰ্ট হোৱাৰ আগতেই খতমেই হৈ যায়। ৱেলকাম বেক। তো আজি মই যাম গুৰুদ্বাৰা। তো ভাবিলোঁ কি এটা ব্লগ বনাই দিওঁ। তো গাইজ, মই বহুত দিনৰ পৰা আজি বহুত দিনৰ মই ৰাখোঁ মানে ব্লগ বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। কাৰণ মোৰ মানে কি হয়, মেইন ৰিজন এটাই হয়, মোৰ উইকেণ্ডছত সদায় কলেজ যাব লাগে আৰু কেইদিনমানৰ আগত মোৰ পৰীক্ষা হৈ আছিলে। তো সেইকাৰণে ব্লগছ আপলোড কৰা মানে দেৰি হৈ আছিলে। তো গাইজ, অলৰেডি মই লেট হৈ আছোঁ আৰু মোৰ ব্লগৰটোৱে বেয়া নাপাব, চাউণ্ড কোৱালিটিটো অলপ বেয়া আছে কাৰণ গাড়ী ঘূৰা গৈ আছে। তো মোক মাফ কৰি দিয়া। তো এতিয়া টাইম হ'ল 12:36। তো গাইজ গৈ থাকোঁ। ফাইনেলি ইয়াত পাই গ'লোহি। তো এতিয়া ভিতৰলৈ যাম। তো ভিতৰত আপোনালোকক আকৌ ভালকৈ দেখাম ভালকৈ। তো মোৰ মানে কি হ'ল, ইয়াত পোৱা মানে দেৰি হৈ গ'ল মানে। তো প্ৰথমতে মোৰ ফ্ৰেণ্ডটো ক'ত আছে মই তাক ফোন এটা কৰি লওঁ। তো সি আৰু ক'বাত লগাত আৰু হা। তো গাইজ, এয়া আমাৰ
আৰু আমি এতিয়া কি কি কৰিম কৈ দিয়া, এতিয়া আগতে লংগাৰ খাব যাম। হা বলা বেছ বহুত দিনৰ মূৰত মানে পুৰণা বন্ধু এজন পালে, মানে লগৰ এজন মানে আগত মানে স্কুল ফ্ৰেণ্ড আছিল। ইয়েছ ইয়েছ ব্ৰো, আমি একেলগে পঢ়িছিলোঁ একেলগে পঢ়িছিলোঁ আমাক ইয়াত খাব দিছে, ইয়াত দিছে পুৰি, দিছে পনীৰ, চালাড, গাইজ এতিয়া ইয়াৰ পৰা গৈ থাকোঁ, তো পাৰিলে আৰু শ্বুট কৰিম, যদি আজিতো এনেকেই গ'ল, এতিয়া এতিয়া টাইম টাইম হ'ল 53, 254 গাইজ ইয়াৰপৰা গৈ থাকোঁ, গৈ পিনি আৰু কিবা বেলেগ শ্বুট কৰিব পাৰোঁ নেকি চাওঁ, ট্ৰাই কৰোঁ। তো আই থিংক এক কাপ চাহ খাই যাওঁ, এতিয়া ভাল হ'ব, চাহ খাই ব্লগটো এন কৰি দিম। বাই বাই গাইজ। তো গাইজ গুৰুদ্বাৰৰ পৰা আহিলোঁ, এতিয়া এতিয়া ঘৰ যাই ঘৰ গৈ থাকোঁ মানে। তো টাইম টাইম 3:06 হ'ল, তো ঘৰ গৈ থাকোঁ। তো মোৰ আহি বহুত ভাল লাগিলে সঁচাকৈ। তো ঠিক আছে, তেতিয়াহ'লে গৈ থাকোঁ। বাই বাই, আকৌ এটা নতুন ভিডিঅ'ৰ লগত সোনকালে লগ পাই আছোঁ। মনাই ফৰেষ্টৰ ব্লগটো জল্দি জল্দি আপলোড কৰিম, আপোনালোকে পূৰা আগৰ নিচিনাকৈ ছাপোৰ্ট কৰি দিব লাগে প্লিজ। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। বাই বাই।